mulai aja. Oh ya dong. Tapi tuh paket tuh. খুব সন্ধিয়া সকলোকে স্বাগতম জনাই আজি লাইভটো আৰম্ভ কৰিছোঁ। নহয় নহয় খাবলৈ কৈছে, সেইটো আছিলে সেইটো অ'ত লগোৱাই নাই। মিটিং হৈ আছে, নাম্বাৰ চাম্বাৰ কৰি দেখিলোঁ নহয়। অঁ মানে কি অঁ আপোনালোকে কোনোবাই যদি ন'টিফিকেশ্যন পাইছে প্লিজ লাইভত জইন হ'ব। আমি লাইভ আহি আছোঁ যোৰহাটৰ পৰা। শাৰী এখনো আছিলে, শাৰী এখনে সেইযোৰ আছে। অঁ একেলগে থৈ দিবা। আমি লাইভ আহি আছোঁ যোৰহাটৰ পৰা, মেজালেনী ফেশ্বন পইণ্ট যোৰহাট। আমাৰ দোকানখন হৈছে কটকী পুখুৰী ইণ্টাৰনেলৰ অপজিটত, ফাৰ্ষ্ট ফ্ল'ৰত আছে। আপোনালোকে নটিফিকেশ্যন পাইছে প্লিজ লাইভত জইন হৈ যাব। দোকানখন অকণমান দি দিয়া হ'ব। আমি আমি যোৰহাটৰ পৰা গুচি আহিলোঁ তেজপুৰ ট্ৰেঞ্চফাৰ হৈ। কি সকলোকে স্বাগতম জনাইছোঁ আমাৰ লাইভলৈ। এযোৰ হৈছে ননীত হেৰি ননীত টচ মাৰিছে, ননী বাই টচ, 5,800 টকা, 5,800, 5,800। যদি পচন্দ হৈছে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব। আমাৰ হোৱাটছএপ নাম্বাৰ হৈছে 7002706997। আৰু যদি লাইভ চাই ভাল পায় তেন্তে লাইভটো শ্বেয়াৰ কৰি দিবলৈও নাপাহৰিব। আপোনালোকে আমাৰ মৃণালিনী ফেশ্বন পৰা ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব পাৰে, লগতে বেল আইকনটো দবাই দিবলৈও নাপাহৰিব। 5,800 ননীত টচ মৰা, যদি পচন্দ হৈছে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব। এযোৰ হৈছে পিয়ৰ টচ। পিয়ৰ টচ 14,000 টকা, যদি পচন্দ হৈছে স্ক্ৰীনশ্বট ল'ব। গুটি কিনিম এনেকৈ বাইদেউ, যদি পচন্দ হৈছে স্ক্ৰীনশ্বট লৈ হোৱাটছএপত যোগাযোগ কৰিবলৈও নাপাহৰিব। আমি লাইভ আহি আছোঁ যোৰহাটৰ পৰা, মৃণালিনী ফেশ্বন পইণ্ট যোৰহাট। আমাৰ দোকানখন হৈছে কটকী পুখুৰী ইণ্টাৰনেলৰ অপজিট, ফাৰ্ষ্ট ফ্ল'ৰত আছে। শ্বেয়াৰ কৰি দিছোঁ, থেংক ইউ ৰেখা বাইদেউ শ্বেয়াৰ কৰাৰ কাৰণে। যদি পচন্দ হৈছে স্ক্ৰীনশ্বট ল'ব। এযোৰ হৈছে পিয়ৰ টচত, নাইন থাউজেণ্ড এইট হাণ্ড্ৰেড, 9,800 টকা, যদি পচন্দ হৈছে স্ক্ৰীনশ্বট ল'ব। এইফালে আনিব লাগিব অকণমান, এইফালে অঁ অঁ 9,800, যদি পচন্দ হৈছে স্ক্ৰীনশ্বট লৈ মই হোৱাটছএপত যোগাযোগ কৰিবলৈও নাপাহৰিব। আৰু যদি লাইভ চাই ভাল পাইছে তেন্তে লাইভটো শ্বেয়াৰ কৰি দিব। 9,800। গুড ইভিনিং আফা বাইদেউ, 9,800 ৰেডি টুৱে পাব, যদি পচন্দ হৈছে স্ক্ৰীনশ্বট ল'ব। এযোৰ হৈছে পিয়ৰ টচত কেশ, পিয়ৰ টচ ডবোৱা আমাৰ, 7,100 টকা, 7,100, 7,100, যদি পচন্দ হৈছে স্ক্ৰীনশ্বট ল'ব। 7,100, যদি পচন্দ হৈছে স্ক্ৰীনশ্বট লৈ মই হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব। হ'ব, পিয়ৰ টচত
8500 টকা 8500 যদি পছন্দ আছে স্ক্রিনশ্বট লব আর যদি লাইক চাই ভাল পাইছে তাহলে লাইকটো শেয়ার কৰি দিবলৈ নাপাহৰিব 8500 টকা এযোৰ হৈছে ডাইটছত হেভি 9800 9800 যদি পছন্দ আছে স্ক্ৰীনশ্বট ল'ব 9800 যদি পছন্দ আছে স্ক্ৰীনশ্বট লৈ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব 9800 আবিলাই আহি আছোঁ যোৰহাটৰ পৰা তিনিআলি ফেশ্বন পইণ্ট যোৰহাট মোৰ দোকানখন হৈছে কটকী পুখুৰী ইণ্ডিয়ানলৈ অপজিটত ফাৰ্ষ্ট ফ্ল'ৰত আছে যিসকল যোৰহাটৰ পৰা চাই আছে কাইণ্ডলি আপোনালোক দোকানলৈ আহি চাই ল'ব পাৰিব এযোৰ হৈছে ডায়েটছত ৭১০০ 7100 যদি পছন্দ আছে স্ক্ৰীনশ্বট ল'ব 7100 যদি পছন্দ আছে স্ক্ৰীনশ্বট ল'ব যদি পছন্দ আছে স্ক্ৰীনশ্বট ল'ব 7100 ৰেডি টু ৱেৰ এযোৰ আছে ডায়েটছত এযোৰ আছে ডায়েটছত 7800 টকা হয় বাইদেউ কাপোৰবোৰ ৰেডি টুৱে কৰি দিওঁ আমি ব্লাউজটো খালি নিজে চিলাই ল'ব লাগিব এযোৰ হৈছে ডায়েটছত 7800 ৰেডি টুৱে পাব যদি পছন্দ আছে স্ক্ৰীনশ্বট ল'ব এযোৰ হৈছে পিয়'ৰ ডায়েটছত এযোৰ হৈছে পিয়'ৰ ডায়েটছত য়েল্ল' গুড ইভিনিং অঞ্জুমণি বাইদেউ এযোৰ হৈছে পিয়'ৰ ডায়েটছত 6950 টকা 6950 টকা যদি পছন্দ আছে স্ক্ৰীনশ্বট ল'ব 6950 ৰুপিজ যদি পছন্দ আছে স্ক্ৰীনশ্বট লৈ মই হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব আমি লাইভ আহি আছোঁ যোৰহাটৰ পৰা মোৰ দোকানখন হৈছে কটকী পুখুৰী ইণ্ডিয়ানলৈ অপজিট ফাৰ্ষ্ট ফ্ল'ৰত আছে যিসকল যোৰহাটৰ পৰা চাই আছে আপোনালোক দোকানলৈ আহি চাই ল'ব পাৰিব পৰিলে এযোৰ হৈছে পিয়'ৰ টছত হাঁহ চৰাই ডিজাইন 14000 টকা যদি পছন্দ আছে স্ক্ৰীনশ্বট ল'ব হেভিট আছে 14000 টকা যদি পছন্দ আছে স্ক্ৰীনশ্বট লৈ মই হোৱাটছএপত যোগাযোগ কৰিবলৈও নাপাহৰিব আমাৰ হোৱাটছএপ নাম্বাৰ হৈছে 7002706997 এযোৰ হৈছে পিয়'ৰ টছত এযোৰ হৈছে পিয়'ৰ টছত 14000 টকা যদি পছন্দ আছে স্ক্ৰীনশ্বট ল'ব পিয়'ৰ টছত 14000 টকা হেভিট আছে কইনাৰ ছেকেণ্ড ছেটকৈ দিব পাৰে আপোনালোকে 14000 টকা পিয়'ৰ টছ হেভিট যদি পছন্দ আছে স্ক্ৰীনশ্বট লৈ মই হাতত যোগাযোগ কৰিবলৈ নাপাহৰিব গুড ইভিনিং সবিতা বাইদেউ যোৰ হৈছে পিয়'ৰ টছত বড়ো ডিজাইনত 9100 9100 টকা 9100 9100 টকা যদি পছন্দ আছে স্ক্ৰীনশ্বট লৈ মই হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব 9100 যদি পছন্দ আছে স্ক্ৰীনশ্বট লৈ মই হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব 9100 হ'ব হ'ব এযোৰ আছে হোৱাইট টছত
7500 জমা আছে, 8500 টাকা। যদি পছন্দ আছে স্কিন চলে ভাতসভা যোগাযোগ কৰিবলৈ নাপাহৰিব, হ'ব হ'ব। মুগা কাপোৰ ল'লে EMI হ'ব নেকি? হ'ব বাইদেউ, এযোৰ হৈছে পিঅ' ডায়েটছত 8000 টকা, 8000 পিঅ' ডায়েটছত। যদি পছন্দ আছে স্ক্ৰীনশ্বট ল'ব। কি সেই তলত পৰি গ'ল আকৌ, এযোৰ হৈছে ডায়েটছত, এযোৰ হৈছে ডায়েটছত 7300 টকা, 7300। যদি পছন্দ আছে স্ক্ৰীনশ্বট হোৱাটছআপত যোগাযোগ কৰিবলৈ নাপাহৰিব। আমি লাইভ আহি আছোঁ যোৰহাটৰ পৰা, মৃণালিনী ফেশ্বন পইণ্ট যোৰহাট। আমাৰ দোকানখন হৈছে কটকীপুখুৰী ইণ্ডিয়ানলৈ অপজিট ফাৰ্ষ্ট ফ্ল'ৰত আছে। আপোনালোকে আমাৰ মৃণালিনী ফেশ্বন পইণ্ট ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব পাৰে। এইযোৰ আছে পিঅ' পাটত, এইযোৰ হৈছে পিঅ' পাটত 12800 টকা, 12800 টকা পিঅ' পাট উইথ লেব টেষ্ট 12800 টকা। যদি পছন্দ আছে স্ক্ৰীনশ্বট ল'ব পিঅ' পাটত। এযোৰ হৈছে পিঅ' পাটত 12800 টকা, যদি পছন্দ আছে স্ক্ৰীনশ্বট ল'ব 12800 টকা। যদি পছন্দ আছে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত যোগাযোগ কৰিবলৈ নাপাহৰিব। 12800 টকা পিঅ' পাট উইথ লেব টেষ্ট। আমি লাইভ আহি আছোঁ যোৰহাটৰ পৰা, মৃণালিনী ফেশ্বন পইণ্ট যোৰহাট। আমাৰ দোকানখন হৈছে কটকীপুখুৰী ইণ্ডিয়ানলৈ অপজিটত ফাৰ্ষ্ট ফ্ল'ৰত আছে। এযোৰ হৈছে পিঅ' পাটত, তামাৰ গুণা দি কৰা আছে, তামাৰ গুণা দি কৰা আছে পিঅ' পাটত 12800, 12800 টকা। যদি পছন্দ আছে স্ক্ৰীনশ্বট ল'ব। আৰু যদি লাইভ চাই ভাল পাইছে লাইভটো শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। এযোৰ হৈছে পিঅ' পাটত 10800 টকা, মেখেলা নে চাব, 10800 টকা পিঅ' পাট উইথ লেব টেষ্ট 10800 টকা। যদি পছন্দ আছে স্ক্ৰীনশ্বট ল'ব 10800 টকা। আমি লাইভ আহি আছোঁ যোৰহাটৰ পৰা, আপোনালোকে যদি লাইভ চাই ভাল পাইছে তেনেহ'লে লাইভটো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। এইখন আছে ছিংগল চাদৰ, ছিংগল চাদৰ 1750 টকা। যদি পছন্দ আছে স্ক্ৰীনশ্বট ল'ব 1750 টকা। এযোৰ হৈছে চাদৰখন পিয়নুনি মেখেলা টচৰ আৰু ব্লাউজ পিচ টচ 6200, 6200 টকা, 6200। চাদৰখন পিয়নুনি মেখেলাখন আৰু ব্লাউজ পিচটো টচৰ 6200। যদি পছন্দ আছে স্ক্ৰীনশ্বট ল'ব 6200। যদি পছন্দ আছে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত যোগাযোগ কৰিবলৈ নাপাহৰিব। আৰু যদি লাইভ চাই ভাল পাইছে তেন্তে লাইভটো শ্বেয়াৰ কৰি দিব। এইখন হৈছে কটন কেঁচাপাটৰ শাড়ী, কটন কেঁচাপাটৰ শাড়ী 4800 টকা। আৰু টানি দিয়া, আৰু টানা, আৰু টানা, আচলতে দেখা নাই, অঁ
আৰু বয়স চাব 4,800 টকা কটন কেঁচাপাত শাড়ী 4,800 টকা যদি পচন্দ আছে স্ক্ৰীনশ্বট লৈ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব হ'ব কটন কেঁচাপাত শাড়ী বেবি পিংকত 4,800 টকা যদি পচন্দ আছে স্ক্ৰীনশ্বট ল'ব 4,800 টকা বেবি পিংকত কটন কেঁচাপাত শাড়ী যদি পচন্দ আছে স্ক্ৰীনশ্বট লৈ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব আমি লাইভ আহি আছোঁ যোৰহাটৰ পৰা আমাৰ দোকানখন হৈছে কটকী পুখুৰী ইণ্টাৰনেল অপজিটত ফাৰ্ষ্ট ফ্ল'ৰত আছে এইটো হৈছে কটন চিল্ক 1750 1750 টকা যদি পচন্দ আছে স্ক্ৰীনশ্বট ল'ব কটন চিল্কত 1750 যদি পচন্দ আছে স্ক্ৰীনশ্বট লৈ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব 1750 এযোৰ হৈছে কটন চিল্ক এযোৰ হৈছে কটন চিল্ক 1750 1750 টকা যদি পচন্দ আছে স্ক্ৰীনশ্বট ল'ব 1750 যদি পচন্দ আছে স্ক্ৰীনশ্বট লৈ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব 1750 এযোৰ হৈছে পদ্মিনী পদ্মিনী চেল প্ৰডাক্ট চাৰি হেজাৰ পাঁচশ টকা যদি পচন্দ আছে স্ক্ৰীনশ্বট ল'ব পদ্মিনীত আপোনাৰ সূতা ফুলত কৰা নাই এইটো ডি এম চিত কৰা হৈছে যদি পচন্দ আছে স্ক্ৰীনশ্বট ল'ব কৈছে নাই কাপোৰ ভাল পাওঁ কিন্তু কুচমুচকাই যাব কাপোৰবিলাক পাটৰ কাপোৰ কুচকাই যাব তাৰপৰা পাটৰখিনি চাপি লোৱাচোন এযোৰ হৈছে কটন চিল্কৰ শাড়ী কটন চিল্কৰ শাড়ী 2800 টকা 2800 টকা কটন চিল্ক শাড়ী যদি পচন্দ আছে স্ক্ৰীনশ্বট ল'ব এইটো ভিতৰৰ ফালে আছে এইটো এবাৰ এনেকে হ'ব হয়নে বাহিৰৰ ফালে নাই ন মুখত জোঙাটো এইফালে হ'ব এইফালে আছে এইখন হৈছে গাড়ী দিয়া এইখন হৈছে গাড়ী দিয়া এযোৰ হৈছে কটন চিল্ক এযোৰ হৈছে কটন চিল্ক 1650 1650 টকা 1650 টকা যদি পচন্দ আছে স্ক্ৰীনশ্বট ল'ব 1650 যদি পচন্দ আছে স্ক্ৰীনশ্বট ল'ব এখন আছে ব্লেক গেৰু চাদৰ ব্লেক গেৰু চাদৰ 1750 টকা 1750 টকা যদি পচন্দ আছে স্ক্ৰীনশ্বট ল'ব 1750 টকা যদি পচন্দ আছে স্ক্ৰীনশ্বট লৈ মই হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব আমি লাইভ আহি আছোঁ যোৰহাটৰ পৰা মিলানী ফেশ্বন পইণ্ট যোৰহাট আমাৰ দোকানখন হৈছে কটকী পুখুৰী ইণ্টাৰনেল অপজিটত ফাৰ্ষ্ট ফ্ল'ৰত আছে যিসকল যোৰহাটৰ পৰা চাই আছে আপোনালোক দোকানলৈ আহি চাই ল'ব পাৰে আৰু আপোনালোকে মিলানী ফেশ্বন পইণ্ট ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব লগতে বেল আইকনটো দবাই দিবলৈ নাপাহৰিব এযোৰ হৈছে নুনী কটন 2450 2450 2450 টকা যদি পচন্দ আছে স্ক্ৰীনশ্বট ল'ব 2450 আৰু যদি লাইভ চাই ভাল পাইছে তেন্তে লাইভটো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব এযোৰ হৈছে নুনী কটন 2450 2450 যদি পচন্দ আছে স্ক্ৰীনশ্বট ল'ব 2450 2450 যদি পচন্দ আছে স্ক্ৰীনশ্বট লৈ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব এইটা আছে পাৰি লাষ্ট পিচ 2450 যদি পচন্দ আছে স্ক্ৰীনশ্বট লৈ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব এযোৰ হৈছে নুনী কটন 2450
ব্ল্যাকত সিলভাৰ গুণা কৰা আছে 2450 যদি পছন্দ আছে স্ক্ৰীনশ্বট ল'ব 2450 যদি পছন্দ আছে স্ক্ৰীনশ্বট লৈ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব 2450 যদি পছন্দ আছে স্ক্ৰীনশ্বট লৈ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব 2450 হ'ব এইটো হৈছে কটন মণি 2450 কটন মণি 2450 যদি পছন্দ আছে স্ক্ৰীনশ্বট ল'ব 2450 যদি পছন্দ আছে স্ক্ৰীনশ্বট লৈ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব আৰু যদি লাইভ চাই ভাল পাইছে তেন্তে আমাৰ লাইভটো আপোনালোকৰ পৰিয়ালবৰ্গ ফ্ৰেণ্ড বন্ধু বান্ধৱীৰ মাজত শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব আপোনালোকৰ এটা শ্বেয়াৰ আমাক আগবাঢ়ি যোৱাত বহুত সহায় কৰিব এইটো হৈছে কটন মণি 2450 যদি পছন্দ আছে স্ক্ৰীনশ্বট ল'ব 2450 যদি পছন্দ আছে স্ক্ৰীনশ্বট লৈ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব এইটো হৈছে কটন মণি 2450 যদি পছন্দ আছে স্ক্ৰীনশ্বট ল'ব 2450 যদি পছন্দ আছে স্ক্ৰীনশ্বট লৈ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব 2450 যদি পছন্দ আছে স্ক্ৰীনশ্বট লৈ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব আমি লাইভ আহি আছোঁ যোৰহাটৰ পৰা মৃণালিনী ফেশ্বন পইণ্ট যোৰহাট আমাৰ দোকানখন আছে কটকী বুকিং ডিয়ানলৰ অপজিটত ফাৰ্ষ্ট ফ্ল'ৰত আছে যিহেতু যোৰহাটৰ পৰা চাই আছে আপোনাৰ দোকানলৈ আহিও চাব পাৰিব আৰু আপোনালোকে মৃণালিনী ফেশ্বন পইণ্ট ইউটিউব চেনেল ছাবস্ক্ৰাইব কৰি থ'ব পাৰে এইটো হৈছে কটন চিল্কত 1700 টকা যদি পছন্দ আছে স্ক্ৰীনশ্বট ল'ব 1700 টকা যদি পছন্দ আছে স্ক্ৰীনশ্বট লৈ অহা টকা যোগাযোগ কৰিবলৈ নাপাহৰিব এইটো হৈছে কটন চিল্কত এইটো হৈছে কটন চিল্কত 1750 টকা যদি পছন্দ আছে স্ক্ৰীনশ্বট ল'ব 1750 টকা যদি পছন্দ আছে স্ক্ৰীনশ্বট লৈ মই হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব এইটো হৈছে পিউৰি এইটো হৈছে পিউৰি 8700 টকা কিন্তু আপোনালোকে 8500 টকাত এযোৰ ল'ব পাৰিব পিউৰি 8500 টকাত পিউৰি ল'ব পাৰিব যদি পছন্দ আছে স্ক্ৰীনশ্বট ল'ব পিউৰি 8500 টকা যদি পছন্দ আছে স্ক্ৰীনশ্বট লৈ মই হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব এইখন আছে পিয়ৰ পাটৰ মেখেলা পিয়ৰ পাটৰ মেখেলা 2400 যদি পছন্দ আছে স্ক্ৰীনশ্বট ল'ব 2400 এইখন 2400 এইখন পিয়ৰ পাটৰ মেখেলা 2400 যদি পছন্দ আছে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব আমি লাইভ আহি আছোঁ যোৰহাটৰ পৰা মৃণালিনী ফেশ্বন পইণ্ট যোৰহাট আমাৰ দোকানখন হৈছে কটকী বুকিং ডিয়ানলৰ অপজিটত ফাৰ্ষ্ট ফ্ল'ৰত আছে যদি আপোনালোকে লাইভ চাই ভাল পাইছে তেন্তে আমাৰ লাইভটো শ্বেয়াৰ কৰি দিব আৰু আজিলৈ আমাৰ সিমানতে সামৰিলোঁ বাই গুড নাইট টেক কেয়াৰ থেংক ইউ ফৰ ৱাটচিং